নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি পুত্ৰ লাভ হোৱা যুগৰ ওপৰত আমি আলোচনা কৰিম কিন্তু তাৰ আগতে বন্ধুসকল যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আহক দেৰি নকৰোঁ আমি শৃংখলা আগবঢ়াওঁ আজি আমি আলোচনা কৰিম পুত্ৰ লাভ হোৱা যুগৰ বিষয়ে আমি কেনেকৈ গম পাম যে কোনো জাতক বা জাতিকাৰ কুষ্টি চালে যে তেওঁৰ পুত্ৰ সন্তান লাভ হ'ব নে নহয় চাওক লগ্নপতি আৰু পুত্ৰ ভাৱত ঠিক আছে লগ্নপতি যদি পুত্ৰ ভাৱত থাকে আৰু পঞ্চমপতি আৰু বৃহস্পতি দেৱতা যদি লগ্নত থাকে মনত ৰাখিব যে পঞ্চম ভাৱৰ পৰা আমি সন্তানৰ বিষয়ে আলোচনা কৰোঁ সন্তানৰ বিষয়ে বিচাৰ কৰিব লাগে লগ্নপতি যদি পঞ্চম ভাৱত থাকে আৰু পঞ্চমপতি যদি আৰু পঞ্চমৰ কাৰক বৃহস্পতি যদি লগ্নত যদি থাকে আৰু পূৰ্ণ বলি অৱস্থাত যদি থাকে তেনেহ'লে তেনে জাতক বা জাতিকাৰ পুত্ৰ সন্তান লাভ হয় আৰু মনত ৰাখিব যে পঞ্চম স্থানত থকা বলৱান বৃহস্পতি যদি পঞ্চম স্থানত যদি বৃহস্পতি গ্ৰহ থাকে আৰু সেই বৃহস্পতি গ্ৰহ যদি বলি অৱস্থাত থাকে আৰু বৃহস্পতিৰ ওপৰত যদি লগ্নৰ যদি দৃষ্টি যদি থাকে বা লগ্নৰ অধিপতি যদি এই পঞ্চমৰ অধিপতি বৃহস্পতিৰ লগত যদি যুতি বান্ধি থাকে তথাপিও তেনে জাতক বা জাতিকাৰ পুত্ৰ সন্তান লাভ হ'ব বৃহস্পতি যদি বৰ্গোত্তম হয় নৱাংশত ঠিক আছে বৃহস্পতি নৱাংশত যদি বৰ্গোত্তম হয় বা বৃহস্পতি দেৱতা যদি নৱাংশত যদি নিজৰ ৰাশিতে যদি থাকে আৰু লগ্নপতি শুভ গ্ৰহৰ নৱাংশত যদি থাকে ঠিক আছে শুভ গ্ৰহৰ নৱাংশ কি হ'ব শুক্ৰ বৃহস্পতি আৰু পূৰ্ণিমাৰ চন্দ্ৰ কৃষ্ণ শুক্লপক্ষৰ চন্দ্ৰ আৰু পাপৰোহিত বুধ হ'ব শুভ ক্ষেত্ৰ ঠিক আছে আৰু লগ্নপতি যদি শুভ গ্ৰহৰ ক্ষেত্ৰত যদি থাকে তেনেহ'লে তেনে জাতক বা জাতিকাৰ পুত্ৰ সন্তান লাভ হ'ব আৰু মনত ৰাখিব যে পূৰ্ণ বলি ছেকেণ্ড হাউচৰ অধিপতি পূৰ্ণ বলি ছেকেণ্ড হাউচৰ অধিপতি যদি পঞ্চমত যদি থাকে আৰু বৃহস্পতি যদি দশা বৰ্গত ঠিক আছে 10টা বৰ্গত যেনে ক্ষেত্ৰ হৰা ডেকান আদি যিমানবোৰ বৰ্গ আছে সেই বৰ্গত যদি বলি অৱস্থাত যদি থাকে তেনেহ'লে তেনে জাতক বা জাতিকাৰ পুত্ৰ সন্তান লাভ হয় লগ্নপতি যদি শুভ গ্ৰহৰ লগত যদি যুতি বান্ধি থাকে আৰু পঞ্চমপতি যদি কেন্দ্ৰত থাকে আৰু দ্বিতীয়পতিও যদি বলৱান হয় তেনেহ'লে তেনে জাতক বা জাতিকাৰ পুত্ৰ সন্তান লাভ হয় পঞ্চমৰ পৰা সপ্তম স্থান ঠিক আছে পঞ্চমৰ পৰা সপ্তম স্থান মানে কি হ'ব লগ্নৰ পৰা একাদশ ভাৱ পঞ্চমৰ পৰা সপ্তম স্থান হ'ব আৰু একাদশ ভাৱৰ যিটো একাদশ ভাৱৰ যিটো ডিগ্ৰী হ'ব সেই ডিগ্ৰী মতে যদি শুভ ক্ষেত্ৰৰ নৱাংশ হয় একাদশ ভাৱৰ যিটো ডিগ্ৰী হ'ব সেই ডিগ্ৰী যদি শুভ ক্ষেত্ৰৰ নৱাংশ হয় আৰু পত্নী স্থানৰ পৰা পুত্ৰৰ গৰ্ভস্থান মানে পত্নীৰ স্থান মানে সপ্তম স্থানৰ পৰা পুত্ৰৰ গৰ্ভস্থান হ'লে একাদশ ভাৱটো হ'ব পত্নীৰ পুত্ৰৰ স্থান সেই দুটা ভাৱৰ অধিপতি যদি কেন্দ্ৰত বা ত্ৰিকোণত যদি শুভ গ্ৰহৰ লগত যদি যুতি বান্ধি থাকে বা শুভ গ্ৰহৰ দ্বাৰা যদি দৃষ্টি দিয়া থাকে তেতিয়াও তেনে জাতক বা জাতিকাৰ পুত্ৰ সন্তান লাভ হয় সেইকাৰণে যেতিয়া আমি কুষ্টি এখনত এই ফৰ্মুলাবোৰ এপ্লাই কৰিম যে বৃহস্পতি পঞ্চম ঘৰৰ অধিপতি লগ্ন আৰু পুত্ৰকাৰক বৃহস্পতি আমি স্থিতি আদি যেতিয়া চাই ল'ম আৰু নৱাংশটো যদি স্থিতি চাই লওঁ তাৰ পৰা আমি একুৰেটলি ক'ব পাৰোঁ যে জাতকৰ পুত্ৰ সন্তান লাভ হয় কাৰণ কিয় আজিকালি নৱ দাম্পত্য এইবিলাক এটা ট্ৰেণ্ড হৈছে যে তেওঁলোকে এষ্ট্ৰলজাৰৰ ওচৰত আহি সোধে যে তেওঁলোকৰ পুত্ৰ হ'ব নে নাই পুত্ৰ হ'লে পুত্ৰ কি পৰিস্থিতিত পুত্ৰ হ'ব সেইটো তেওঁলোকে জানিব বিচাৰে তেতিয়া আমি এই ফৰ্মুলাবোৰ পৰাশৰী ছিষ্টেমৰ ফৰ্মুলাবোৰ যেতিয়া তেওঁলোকৰ আগত কওঁ তেওঁলোকে তাৰ পৰা এটা শুদ্ধ সিদ্ধান্ত ল'ব পাৰে আৰু পুত্ৰৰ বিষয়ে জানাৰ কাৰণে আৰু বহুত উপায় আছে যেনে আমি বীজপুত ক্ষেত্ৰপুত সন্তান তিথি এই আটাইবোৰ আমি জানিব লাগিব তেতিয়া আমি একুৰেট প্ৰেডিকশ্যন কৰিব পাৰিম কিন্তু আজি আমি পুত্ৰ লাভ যুগৰ ওপৰত আলোচনা কৰিছিলোঁ যিটো পৰাশৰৰ মত অনুযায়ী
মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ